আপনাকে নমস্কার জানাইছো, মৰম জানাইছো। এখন নতুন সিনেমা অসমৰ স্লাম বুক আপোনালোকে দেখিছে, নতুন নতুন ভাল সিনেমা আহি আছে। ৰূপপতি ইমান ধুনীয়া চলিছে, স্লাম বুক আহিব এতিয়া নতুন সিনেমা। দুটা নতুন সৰু সৰু ল'ৰা ছোৱালী এক্টিং কৰিছে তাত, নিৰূপম আৰু শ্ৰেষ্ঠা। আৰু এন কে প্ৰডাকশ্যনে বহুত দিনৰ মূৰত এখন চিনেমা বনাইছে স্লাম বুক। 30 জুন আমি ৰিলিজ কৰিম। মই মিউজিক কৰিছোঁ তাত আৰু চাৰিটা ধুনীয়া ধুনীয়া গান কৰিছোঁ। ইতিমধ্যে আপোনালোকে দুই তিনিটা গান শুনিছে তাৰ, আৰু মই ষ্টেজতো গাইছোঁ, ষ্টেজতো কৈ আছোঁ স্লাম বুকৰ কথা। চ' 30 জুনত সমগ্ৰ অসমত গোটেই হলত ৰিলিজ হ'ব স্লাম বুক। সকলোৱে আহক, অসমীয়া চিনেমাক উদ্ধাৰ কৰক, আমাক কাম কৰিবলৈ সুবিধা দিয়ক আৰু স্লাম বুকক ছাকচেছ কৰক। থেংক ইউ এণ্ড লাভ ইউ। আৰে যদি যাবই আছিল, আহিছিল কিয়? কিয় মিছা সপোন দেখুৱাইছিল? দুবছৰ আঁতৰি থাকিলো ন, তাইক ভাল পায়, তেনেকেই থাকি যাম। মানস, একদম রাইট টাইমত আহিছা, এটা গুড নিউজ আছে। হ্যালো, ডিসকাশনস মোবাইল ফোন। আমি গুহাটি গৈ আছো। কি লুক দি আছো, কি লুক দি আছো? প্রিন্সিপালস অফিস, এভরিওয়ান রাইট নাও। অলপ দেরি হব পাৰে।